নমস্কার, নিউজ এটিন অসমৰ লোকেল এটিনলৈ মই সিংহ ফাগে আপোনালোকক স্বাগতম জানাইছো। আৰু আজি মই বৰ্তমান উপস্থিত আছো নগাঁও চহৰৰ মাজমজিয়াত, এগৰাকী বিশেষভাৱে সক্ষম লোকৰ কাষত মই উপস্থিত আছো। তেওঁ প্ৰায় 16টা বছৰ ধৰি এই ট্ৰাইচাইকেলখনতে নগাঁৱৰ অলিয়ে গলিয়ে তেওঁ শাক পাচলি বিক্ৰী কৰি আহিছে। 2007 চনত তেওঁ এঘৰ মানুহৰ ঘৰত লিচু পাৰিবলৈ যাওঁতে তেওঁ ডালি ভাঙি পেলাই তেওঁ তলত পৰিছিলে, আৰু তলত পৰাৰ পিছত তেওঁ ৰাজহাড়ডাল ভাঙি গৈছিলে। আজি মই তেওঁৰ পৰা জানিব বিচাৰিম যে তেওঁ আজি যিহেতু বহুত দিন ধৰি পেলাই আপুনি এই সংগ্ৰাম কৰি আহিছে, 16 বছৰ হৈছে, 16 বছৰ ধৰি মই এইটো কৰি আছো আৰু কৰি যা আছো। বহুত কষ্ট কৰি হেৰি ঘৰ চলাওঁ, কিন্তু মানে কি আগৰ নিচিনা বস্তুখিনিৰ দামটো একে থকা নাই, বস্তুখিনিৰ দামো বেছি। হে, আৰু শাক পাচলিবিলাক আপুনি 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 16 বছৰ ধৰি কৰি আছে, আপুনি বৰ্তমান সময়লৈকে যিহেতু নগাঁও অলিয়ে গলিয়ে আপুনি শাক পাচলি বিক্ৰী কৰি আছে? আমলাপট্টিও যাওঁ, আমলাপট্টি বহুত গলিয়ে গলিয়ে যাওঁ, তাতো ঘূৰিও হেৰি যিদিন আছিল সেইদিন যি কয়। মোৰ লেচু গছৰ পৰা পৰি পেলাই এনেকুৱা ঘটনা হৈছে। অঁ, ঘৰৰ ওচৰতে না? হ, বেঙেনাটি, বেঙেনাটি, বেঙেনা, আপোনাৰ ঘৰ বেঙেনাটি? বেঙেনাটি। আৰু বৰ্তমান আপুনি মানে চৰকাৰৰ পৰা কিবা সুবিধা পাইছে নেকি? ট্ৰাইচাইকেলখন আপোনাক কোনে কিনি দিছিলে? এইটো কেইজন 10-12 জনে মিলাই পেলাই হেল্প কৰিছে। মোৰ এইখন কাৰবাৰ কৰা সত্ত্বে মোৰ মানে 4-5খন গাড়ী বেয়া হৈ গ'ল। মানে কি এইবিলাক শাক পাচলিতো পানী চানি মাৰা হয়, পানী মাৰি পেলাই এইবিলাক ভিজি যায়, ভিজি পেলাই লোহাবিলাক পচি যায়, 4-5খনমান গাড়ী বেয়া হৈ যায়। মোৰ ৱাইফ আছে, মই আছোঁ, মোৰ লগত মোৰ শাশুৰি আছে, বাচ্চা এটা আছে, 6 বছৰ 2 মাহ তাৰ বয়স। বৰ্তমান সময়লৈকে আপুনি চৰকাৰৰ ফালৰ পৰা কিবা সুবিধা পাইছে নেকি? চৰকাৰৰ ফালৰ পৰা মই এটা বস্তু পাইছোঁ, মানে কি অৰুণোদয় কয় যে এইটো মোৰ মানে হেৰি আছিলে, আগত মানে পেঞ্চন আছিলে আমাৰ হেণ্ডিকেপ পেঞ্চন, সেইটো কাটি পেলাই এতিয়া অৰুণোদয় বনাইছিল 1250 টকা পাওঁ। সমষ্টি যিগৰাকী বিধায়ক নগাঁৱৰ, আপোনাৰ সদৌ সমষ্টি হয়, বিধায়কগৰাকী কিবা আহ্বান কৰিব নেকি? মইতো তেখেতক মানে কি এটা অনুৰোধ কৰোঁ, মোৰ কাৰণে যাতে এটা ভাল চিন্তা কৰে। মই মানে কি বহুত কষ্ট কৰি বেপাৰ চাপাৰ কৰি ঘৰখন চলাওঁ, কিন্তু এইটো কৰি মই মোৰ ঘৰৰ খৰচা নচলে, মই বিৰাট কষ্ট কৰোঁ। মানে আমলাপট্টি কয়, হেৰি কয়, সজৰিপট্টি, চীনাপট্টি, হে, কলা মন্দিৰ যি কয়, মানে কাঠমাণ্ড চাৰিআলি বহুত জেগাত যাওঁ মই, মানে কৰিও মানে কি লাষ্টত এনেকুৱা হয় মাল থাকি যায়, মাল বেচাখিনি নহয়, হেৰি নহয়। হে, আপুনি যোনঘৰ মানুহৰ ঘৰত লিচু পাৰিবলৈ গৈছিলে তেওঁলোকে আপোনাক ট্ৰিটমেণ্ট কৰিছিলে? না না, একো ট্ৰিটমেণ্ট কৰা নাই, মোৰ খবৰো লোৱা নাই, মই কেনেকৈ আছো, জীয়াই আছো না নাই, ঢুকালো, এইটো একো খবৰ লোৱা নাই। বহুত নিষ্ঠুৰ মানুহ। আপুনি নিজেই আপুনি সকলোখিনি ট্ৰিটমেণ্ট কৰিছে? না, ট্ৰিটমেণ্ট কৰিছোঁ, মোৰ অলপ ভাগৰ মাটি আছিলে, মাটিখিনি 3-4 বিঘামান মাটি আছিলে মোৰ, বেচি দিলোঁ, বেচি পেলাই ট্ৰিটমেণ্ট কৰিছোঁ, তথাপি মানে পূৰা ট্ৰিটমেণ্ট মোৰ হোৱা নাই, পুরা ট্রিটমেন্ট করব পৰা নাই, আৰু পুরা ট্রিটমেন্ট কৰিবলৈ হলে আৰু পয়সা লাগিছিলে, মই হে অকম মানে জোকাবলৈ অকম হোৱা নাই, জোকাৰ হোৱা নাই। আপুনি অসমৰ অসমত ট্রিটমেন্ট কৰা বাহিৰে আপুনি ধৰক বাহিৰলৈ গৈছিলে? অ, পাটনা গৈছিলোঁ, পাটনা গৈ পেলাই ট্রিটমেন্ট কৰা। তাত আপোনাক কি কলে? তাত মানে কি হেৰি দিছে, মানে ট্রিটমেন্ট মানে কি নহ'ব বুলি কৈছিলে, মানে নিজাবিত মোৰ অপারেশন হৈছে, ৰাজহাড়ডাল আপোনাৰ? অ অ, ৰাজহাড় ভাঙিছে, আছে অলপ আছে আৰু একটাতকৈ অলপ কম আছে। এটা কথা কব লাগিব যে তেওঁ যি তেওঁৰ লগত ঘটনা সংঘটিত হৈছিলে তাৰপিছতে তেওঁ ঘৰৰ যিখিনি মাটি আছিলে ভেটিটোৰ বাহিৰে যিখিনি মাটি আছিলে সেইখিনিও বিক্ৰী কৰিব লগা হৈছিলে, আৰু বৰ্তমান যিহেতু তেওঁ ৰাজহাড়ডাল ভাঙিছে তেওঁ নগাঁও অলিয়ে গলিয়ে এই ট্ৰাইচাইকেলখনতে তেওঁ শাক পাচলি বিক্ৰী কৰি থাকে, আৰু চৰকাৰলৈ তেওঁ অনুৰোধ জনাইছে যে কিবা এটা যদি তেওঁ সহায় কৰে, তেওঁক যদি সহায় কৰে তেওঁ হয়তো খুব মানে আনন্দিত হ'ব।